অনুষ্ঠানটো পাৰ হৈ গ'ল। বৰ সত্ৰীয়া ড্ৰেছ পোছাকেৰে বৰ ধুনীয়াকৈ আজি আমাৰ কেলিগোপাল নাথভাগ উপস্থাপন কৰিছে বৰদোৱাৰ আমাৰ প্ৰশিক্ষকসকলে। তাৰ বাবে তেখেতসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে এই নাথভাগ উপভোগ কৰাৰ কাৰণে সমূহ দৰ্শককো আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু কাইলৈ হ'বলগীয়া অনুষ্ঠানটোলৈ আমি সকলোকে সংবাদ মাধ্যমৰ জৰিয়তে নিমন্ত্ৰণ জনাইছোঁ।